Start ko. Okay. Good morning, everyone. Okay. Online সকলো আহিছে নে বাৰু? Am I audible and visible? এবাৰ জনাব। সকলো দেখি আছে মোক? শুনি আছে? ভইচটো আহি আছে মোৰ অনলাইনত? এবাৰ চেক কৰাচোন তুমি। Okay, okay, ঠিক আছে। শুনি আছে? Now, আজি কি হয় কিমান তাৰিখ? 15 of December, ঠিক আছে? আজিও কি আছে আমাৰ দুটা টপিক আছে। First is related to কি? আমাৰ অসমৰ ফ্ল্যাগশিপ স্কিম এটা হয় যেটো কি অৰুণোদয় 3.0 আৰু সেকেন্ড টপিকটো আমাৰ ইন্টাৰনেশনাল ৰিলেশনৰ লগত জড়িত। ঠিক আছে? আমাৰ নিকট কান্ট্ৰি বাংলাদেশৰ যি কি হৈ আছে সিভিল ওয়াৰ টাইপ হৈ আছে তাৰ সিচুৱেচনৰ লগত আমাৰ নৰ্থ ইষ্টৰ কি আমাৰ সিকিউৰিটি থ্ৰেট আহিব পাৰে। ঠিক আছে? আমাৰ নৰ্থ ইষ্টৰ ওপৰত কি এনেকুৱা সংকট আহিব পাৰে। ঠিক আছে? এই দুটা হৈছে আমাৰ টপিক। এটা ফাৰ্স্ট টপিকটো মই যেনেকৈ ক'লো যে অৰুণোদয় 3.0 হয়। 3.0 বিষয়ে আমি জানো অলৰেডি। হয়নে বাৰু? অৰুণোদয় 3.0 বিষয়ে জানো, অৰুণোদয় 1.0 বা 2.0 বিষয়ে জানো আমি। হয়নে? তথাপিও এই নিউজটোত কি দিছে পাৰ্টিকুলাৰলি কি কৰা হৈছে যে অৰুণোদয় 3.0 কি কৰা হৈছে আমাৰ বিটিআৰ মানে বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন হয়নে বাৰু তালৈকে এক্সটেন্ড কৰা হৈছে। ঠিক আছে নে বাৰু? তাৰ মানে কি কৰিছে এই ওয়েলফেয়াৰ স্কিমটো কি কৰিছে এই ওয়েলফেয়াৰ স্কিমটো কি কৰিছে বিটিআৰ ৰিজনত কি কৰা হৈছে লাগু কৰা হৈছে। ঠিক আছে? তাতেও কি কৰিছে এই স্কিমটো কি কৰিছে লাগু কৰিছে তাৰো কি কৰিছে বেনিফিচিয়াৰিজ বিলাকক এড কৰা হৈছে। ঠিক আছে নে বাৰু? আমাৰ বাকি যিমানখিনি কি আছে আমাৰ ষ্টেটৰ ভিতৰত যিমানখিনি কি আছে ডিস্ট্ৰিক্টস আছে অলৰেডি কি হয় অৰুণোদয় 3.0 আন্ডাৰত আছে। কিন্তু বিটিআৰত কি হোৱা কাৰণে ইলেকশনৰ কাৰণে কি কৰা হোৱা নাছিল অৰুণোদয় 3.0 ইনক্লুড কৰা হোৱা নাছিল। ঠিক আছে নে বাৰু? আৰু ৰিসেন্টলি কি হৈ গল ইলেকশন হৈ গল হয়নে বাৰু? কোন আহিছে পাৱাৰত? হাগ্ৰামা মহিলাই হয়নে বাৰু? গতিকে এতিয়া কি কৰিলে 3.0 কো তাতে কি কৰিলে লাগু কৰি দিলে এক্সটেন্ড কৰি দিলে। এতিয়া নিউজটো হল হেতু কিন্তু নিউজটো আমাক নালাগে। নিউজটো এটো প্ৰয়োজন নহয় যে বিটিআৰত কাকা এড কৰিলে কাকা এড নকৰিলে কি কাৰণে এড কৰা হোৱা নাছিল আমাক হেতু প্ৰয়োজন নাই। প্ৰয়োজন কি হয় অৰুণোদয় 3.0 কি হয়। ঠিক আছে নে বাৰু? তাৰ ক্ৰাইটেৰিয়া কি হয় তাত বেনিফিচিয়াৰি কি লাভ কৰিব বেনিফিচিয়াৰি কিনুকা কি থাকিব লাগিব তেওঁলোকৰ এলিজিবিলিটি থাকিব লাগিব। হয়নে বাৰু? তেওঁলোকৰ যোগ্যতা কি? ঠিক আছে? অৰুণোদয় 3.0 প্ৰভাইড কি কৰা হয় কেতিয়া প্ৰভাইড কৰা হয় সেইখিনি বস্তু আমাৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেন্ট হয়। ঠিক আছে নে বাৰু? তো আমি প্ৰথমতে আমাৰ নিউজটো চাই লও ওপৰৰ পৰা যে আসাম চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা on December 12 launched অৰুণোদয় 3.0 in the Boreland territorial region bringing nearly 4.5 lakh women beneficiary from the region under the state flagship welfare scheme. Although Ọৰুণোদয় 3.0 was rolled out across the Assam on 7th of October, implementation in BTR was deferred due to Boreland Territorial Council election. যেহেতু কি হৈ আছিল তাত ইলেকশন হৈ আছিল হয়নে বাৰু? হেতু কাৰণত কি কৰা হোৱা নাছিল অৰুণোদয় 3.0 তাত ইনক্লুড কৰা হোৱা নাছিল। ঠিক আছে? BTR ৰিজনটো এতিয়া কি কৰিছে ইনক্লুড কৰিছে। About Ọৰুণোদয় is Assam's government flagship direct benefit transfer scheme aimed at providing monthly financial assistance to economically vulnerable households with women designated the primary beneficiaries. Launched initially 2020, the scheme has since been expanded phases with Ọৰুণোদয় 3.0 representing the latest and most extensive version. এটা কি কোৱা হৈছে যে অৰুণোদয় 3.0 আমাৰ কেতিয়া লঞ্চ কৰিলে অৰুণোদয় 3.0 কেতিয়া লঞ্চ কৰিলে কেতিয়া 7 October 2025 এতিয়া কি কৰিছে যে ইয়াতে আমাৰ কি কৰিছে অকনমান ব্যাকগ্ৰাউণ্ডটো চোৱা হৈছে যে অৰুণোদয় প্ৰথমটো অৰুণোদয় যেটো আহিছিল হেতু কেতিয়া আহিছিল হয়নে বাৰু এটো কি হয় এটা আসাম গৱৰ্ণমেন্টৰ ফ্ল্যাগশিপ স্কিম হয় হয়নে বাৰু এটা আঁচনি হয় যাৰ জৰিয়তে কি কৰা হয় যিমান বিলাক আমাৰ কি আছে অসমীয়া হাউস হোল্ড আছে যিমান বিলাক কি আছে ভালনাৰেবল হাউস হোল্ড আছে এটা ভালনাৰেবলৰ আপোনালোকে জানে নহয় ডেফিনেশনটো কি হয় ভালনাৰেবল পঢ়িছিল নহয় ভালনাৰেবল মানে কি অকনমান মানে কি হৈ আছে নাজুক হয়নে বাৰু নাজুক তেওঁলোকক কি হ'ব পাৰে তেওঁলোকক যদি আমি ইকোনমিক্যালি তেওঁলোকক যদি আমি পলিটিক্যালি তেওঁলোকক যদি আমি কি নকৰো সাপোৰ্ট নকৰো তেতিয়া হলে তেওঁলোক কি হ'ব পাৰে
পভাৰ্টিৰ কি সাইকেল আছিল মনত আছে না বাৰু পভাৰ্টিৰ যে এটা সাইকেল এটা আছিল যে VCS সাইকেল হয়নে বাৰু সেই পভাৰ্টি VCS সাইকেলত তেওঁলোকে এন্টাৰ কৰিব পাৰে গতিকে এইবিলাক কাৰণতে কি কৰা হৈছে গভৰ্ণমেণ্টে তেওঁলোকক সাপোৰ্টৰ কাৰণে অৰুণোদয় স্কিমটো আনিছিল তাত বেনিফিচিয়াৰী কোন হয় তাত কি হয় বেনিফিচিয়াৰী সেই সকল লোক হয় যিসকল কি হয় ইকনমিক্যালি ভালনাৰেবল হয় আৰু ফ্যামিলিটোৰ যিগৰাকী কি থাকে ওমেন থাকে তেওঁক কি কৰা হয় সাপোৰ্ট কৰা হয় ঠিক আছে এতিয়া অৰুণোদয় যেটো প্ৰথম আহিছিল অৰুণোদয় 1.0 তেতিয়া কি কৰা হৈছিল 2022 2 অক্টোবৰ তাৰিখে হেতু কি কৰা হৈছিল ইনঅগ্ৰেট কৰা হৈছিল ঠিক আছে আৰু তেতিয়া প্ৰথমবাৰৰ কাৰণে কি কৰিছে মান্থলি কিমান দিছিল 830 rupees কে কি কৰিছিল তেওঁলোকে মান্থলি প্ৰভাইড কৰিব ঠিক আছে ইকনমিক্যাল সাপোৰ্ট প্ৰভাইড কৰিব এতিয়া লাহে লাহে কি কৰিছে এটো এক্সপান্ডেড বুলি কৈছে এক্সপান্ডেড ফেজ বুলি কৈছে এক্সপান্ডেড ইন ফেজেস বুলি কৈছে কিহৰ কাৰণে কাৰণ অৰুণোদয় 2.0 কি কৰিলে আৰু অলপমান বঢ়াই দিলে কিমান বঢ়ালে হয়নে তাৰ পিছত অৰুণোদয় 3.0 আকৌ অলপমান বঢ়ালে ঠিক তেনেকুৱাকৈ এক্সপান্ড কৰি বৰ্তমান অৰুণোদয় 3.0 কি কৰিছে এইবাৰ লঞ্চ কৰিছে আৰু ইয়াতে আৰু এটা কথা কোৱা আছে এটো কি হয় ডিবিটি হয় ডিবিটি মানে কি ডাইৰেক্ট বেনিফিট কি হয় ট্ৰান্সফাৰ হয় তাৰ মানে কি কৰা হয় একাউণ্টত ডাইৰেক্টলি কি কৰা হয় প্ৰেৰণ কৰা হয় পইচাটো হয়নে বাৰু আগতে কি কৰা হৈছিল বাকি আঁচনি বিলাকত চেক দিছিল হয়নে আদাৰৱাইজ কি কৰিছিল তেওঁলোকে ক্যাশ পইচা দিছিল হয়নে ডাইৰেক্ট কি কৰা নাছিল ডিবিটি কৰা নাছিল আৰু তেতিয়া সমস্যা বিলাক কি আছিল corruption highly corruption আছিল হয়নে বাৰু বেনিফিচিয়াৰী কেতিয়াও কি হোৱা নাছিল ঘোষ্ট বেনিফিচিয়াৰী বুলি কয় ঘোষ্ট বেনিফিচিয়াৰী মানে কি জানেনে বাৰু Yes. তেনেকেও ক'ব পাৰো কোন বেনিফিচিয়াৰী হয় গম নাপা কিন্তু এনেকৈ ক'ব পাৰো যে ঘোষ্ট হয় ঘোষ্ট মানে কি জিৰো শূন্য একোই নাই এনেকুৱা মানুহৰ নামত পইচা গৈ আছে যোন এক্সিষ্ট নকৰে পৃথিৱীত গম পাইছে না বাৰু তেওঁৰ নামত কি কৰিছে ডকুমেন্ট বনাইছে বনাই তেওঁৰ নামত কি কৰি আছে কোনবা বেলেগে পইচাটো লৈ আছে ঠিক আছে হাইলি কৰাপ্টেড আছিল গতিকে হেতু কি কৰিবৰ কাৰণে কি আমাৰ হেতু ভাল কৰিবৰ কাৰণে হেতু নিৰ্মূল কৰিবৰ কাৰণে কি কৰা হল সব বিলাক স্কিমে আমাৰ ডিবিটি কৰি দিয়া হল হয়নে বাৰু আজিকালি কৃষিৰ স্কিম বিলাকো ডিবিটি হয় এতিয়া এই যে 3.0 টো লঞ্চ কৰিলে ইয়াৰ কি ফিচাৰ্স বিলাক কি হয় চাই লৈছো ফাইনান্সিয়েল এসিস্টেন্স কিমান দিয়া হ'ব 1250 টকা পাৰ মান্থ পাৰ এলিজিবল ফ্যামিলি মোড অফ ট্ৰান্সফাৰ কি হয় ডিবিটি হয় হয়নে বাৰু ডাইৰেক্টলি কি কৰিব বেংকত দিব ডিসবাৰ্সমেন্ট স্কেডিউল কি বুলি কৈছে এমাউন্ট ক্ৰেডিটেড অন 10th of every month হয়নে বাৰু আমাৰ প্ৰত্যেকটো মাহতে কি কৰিব 10 তাৰিখে ডিবিটি কৰা হ'ব ৰাইট Primary beneficiary a woman member of the household তাৰপিছত কি কৈছে state wide coverage is 38 lakh women beneficiary across the Assam এটা কি কৈছে যে প্ৰথম কথাটো হল primary beneficiary এইমাত্ৰ মই যেনেকৈ ক'লে women জনে পাব হয়নে বাৰু আৰু আমাৰ state wide কিমান লাখ women পাব এতিয়া 38 লাখ women ঠিক আছে এইটো হৈছে কি ফিচাৰ্স এইখিনি হৈছে কেতিয়াবা যদি কি হতে মেইনছত 3.0 বিষয় আহে এইখিনি কি ফিচাৰ্স বুলি লিখিব পাৰিব যে মুখ্যতঃ এইখিনি আমাৰ কি আছে বৈশিষ্ট্য আছে ঠিক আছে নেক্সট এতিয়া এলিজিবিলিটি ক্ৰাইটেৰিয়া এইটো হৈছে ইম্পৰ্টেন্ট কথা যে কেতিয়াবা কি কৰিব এই অৰুণোদয় হক অৰুণোদয় 3.0 2.0 সব বিলাকৰে কি হদিব ক্ৰাইটেৰিয়া কি যে কেনেকুৱা মানুহে বা কোন ধৰণৰ হাউস হোল্ডে কি পাব এই বেনিফিচিয়াৰী হ'ব নাইবা এই স্কিমটোৰ আন্ডাৰত আহিব হয়নে এতিয়া কি কৈছে হাউস হোল্ড এলিজিবল আন্ডাৰ 3.0 are selected based on socio-economic vulnerability with priority given socio-economic vulnerability মানে কি এটো কি টার্ম হয় সামাজিক আৰু আৰ্থিকভাৱে দুৰ্বল ওকে সামাজিক আৰু আৰ্থিকভাৱে দুৰ্বল মানে কি পিছপৰা হয়নে বাৰু পিছপৰা তাৰ মানে কি যে মানুহ সেই ঘৰ মানুহ বা সেই গৰাকী কি হয় হাউস হোল্ডৰ মানুহ গৰাকী কি হয় সোশিয়ালিও পিছপৰা হয় তাৰ মানে কি তেওঁলোকৰ সমাজত তেওঁলোকৰ কি নাই ইমানখিনি স্ট্যান্ডাৰ্ড নাই লাইক তেওঁলোক কি হ'ব পাৰে পিছপৰা জনজাতি হ'ব পাৰে হয়নে ইকনমিক্যালি হেতুটো জানো যে তেওঁলোকে কি হয় টকা পইচাৰ ফালৰ পৰাও কি হয় দুৰ্বল হয় হয়তো তেওঁলোক কি হ'ব পাৰে দিন হাজিৰা কৰি খাব পৰা হ'ব পাৰে এটা হেইটো কাৰণতে কি কৰিছে যে ঘৰত কি থাকিব নোৱাৰিব সৰকাৰি চাকৰিয়াল থাকিব নোৱাৰে তেওঁটো ইকনমিক্যালি ভালনাৰেবল নহব হয়নে ঘৰত কি থাকিব নোৱাৰে দুচকীয়া
চাৰিচকীয়া যান-বাহন থাকিব নোৱাৰিব যদি দুচকীয়া চাৰিচকীয়া যান-বাহন আছে তেতিয়াহ'লে তেওঁ বৰ ভালনাৰেবল হয় নেকি ইকনমিকেলি নহয় গতিকে সেইবিলাক হৈছে ক্ৰাইটেৰিয়া এতিয়া প্ৰথম ক্ৰাইটেৰিয়া কি আছে poor and economically disadvantaged family household where the women member holds a bank account of DBT for DBT families not covered under a major economic government employment or pension scheme households identified through government database and local level verification এটা কি কৈছে যে তেওঁৰ কি থাকিব লাগিব এটা একাউন্ট থাকিব লাগিব যত কি কৰিব পাৰিব তেওঁ ডিবিটি কৰিব পাৰিম আমি হয়নে আৰু তাৰ পিছত কি কৈছে যে আন্ডাৰ মেজৰ ইকোনমিক গভৰ্নমেন্ট অৰ্থাৎ কোনো ধৰণৰ চৰকাৰী চাকৰিয়াল থাকিব না লাগিব নাই বা কোনো কি হ'ব নহব পেনশন পোৱা ব্যক্তি থাকিব না লাগিব তাৰ মানে তেওঁ অলৰেডি কি আছিল সাৰ্ভিসত আছিল হয়নে বাৰু আৰু সাৰ্ভিসত থকা মানুহ এজন বাৰু ইকোনমিক্যালি ভালনাৰেবল হ'ব নেকি নহব ৰাইট ঠিক আছে now the Assam government has কি বুলি কৈছে consistently stated that women from all communities are eligible provided they meet the prescribed economic criteria selection is carried out through district administrator and local bodies to ensure inclusion of genuinely কি বুলি কৈছে deserving beneficiaries অৰ্থাৎ কি কৰা হৈছে যে লোকাল লেভেল যিমানখিনি কি আছে এডমিনিষ্ট্ৰেচন আছে হয়নে বাৰু গাঁৱত যিমানখিনি এডমিনিষ্ট্ৰেচন লাইক পঞ্চায়ত হয়নে আৰু তেওঁলোকে ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেটৰে কি কৰে কোন বেনিফিচিয়াৰি হয় তেওঁ সিলেকশন কৰে ঠিক আছে নে বাৰু এতিয়া অৰুণোদয় 3.0 বিটিআৰত কি হৈছে ডিস্ট্ৰিক্ট ওয়াইজ কভাৰেজ কৰা হৈছে কোট কিমান কভাৰেজ কৰিছে ইয়াতে লিখা হৈছে কোকৰাঝাৰ বাক্সা চিৰাং তামুলপুৰ ওদালগুৰি ইয়াত নাম্বাৰছখিনি দিয়া হৈছে এইখিনি ইমান বেছি প্ৰয়োজন নহয় যে কিমানজন বেনিফিচিয়াৰি ইয়াত এড হৈছে ঠিক আছে তথাপিও ডিটেইলছত দিয়া হৈছে আপোনালোকে চাব পাৰে যে কিমানখিনি এড কৰিছে 4.12 lakh families হয়নে বাৰু 4.12 lakh families from 5 district 5খন ডিস্ট্ৰিক্টৰ পৰা ইমানখিনি 4.12 lakh families কি কৰা হৈছে অৰুণোদয় 3.0 এড কৰা হৈছে এতিয়া ইয়াৰ ক্ষেত্ৰত আৰু এটা কথা আহিছে যে আমাৰ ফুড সিকিউৰিটি অসমৰ ফুড সিকিউৰিটিও কি কৰিছে সাপোৰ্ট কৰিছে কা অসমৰ যিমানখিনি ইকোনমিক্যালি ভালনাৰেবল সোশিয়ালি ইকোনমিক্যালি ভালনাৰেবল কি আছে ফ্যামিলিজ আছে কেনেকৈ কৰিছে আপোনালোকে জানে নহয় কি দিছে মিঠাতেল দিছে নে দিবহে মিঠাতেল দাইল আৰু চেনি আৰু চাউলটো দিয়ে আছিলে হয়নে দাইল চেনি আৰু নিমখ দিছে হয়নে বাৰু সেইখিনি কি কৰিছে আমাৰ অসমৰ ফুড সিকিউৰিটিৰ ফালৰ পৰা সাপোৰ্ট প্ৰভাইড কৰিছে হয়নে বাৰু ঠিক আছে highlighting the scheme role in easing household financial pressure the chief minister said the central government provided free rice under the national food security framework হয়নে বাৰু অলৰেডি আমাক কি কৰিছে সেন্ট্ৰাল গভৰ্নমেন্টৰ পৰা কি দিয়েছে চাউল দিয়েছে ফ্ৰী কে দিয়েছে ৰাইট এতিয়া আমাৰ অসম গভৰ্নমেন্টে কি কৰিছে সাপ্লাইজ lentils sugar and salt at কি বুলি কৈছে subsidized rate lentils মানে মসুৰ দাইল হয়নে বাৰু দিছে মসুৰ দাইল দিছে ঠিক আছে সাবসিডাইজড ৰেট নট ফ্ৰী এটো আপোনালোকে মন কৰিব যে কেতিয়াবা স্টেটমেন্ট দি দিব যে ফ্ৰী কে দিছে বুলি হেতু কিন্তু কি হ'ব ইনকাৰেক্ট হ'ব ফলছ হ'ব গতিকে কি কৈছে সাবসিডাইজড ৰেট তাৰ মানে কি কৰিছে দামটো কমাই দিছে হয়নে বাৰু সব প্ৰত্যেকটো বস্তুতে from January 1 the subsidized price for of these essentials will be reduced from 170 to 100 per kg এতিয়া কিমান কে দি আছে 170 টকা কে দি আছে হয়নে বাৰু হেতু কি কৰিব 100 টকা লৈকে কমাই দিব ঠিক আছে কেতিয়াৰ পৰা জানুৱাৰী 1 তাৰিখৰ পৰা 26ৰ Complementary women focused initiative কি কলা হৈছে যে মহিলা প্ৰধান কি ইনিশিয়েটিভ লৈছে alongside Arundoy 3.0 the chief minister announced additional support measures কি হয় মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা হয়নে বাৰু যত কি কৰা হৈছে আত্মসহায়ক গোটৰ মেম্বাৰছ বিলাকক কি কৰিছে 10000 কে টকা কি কৰিছে তেওঁলোকক প্ৰভাইড কৰিছে হয়নে কিহৰ কাৰণে কি হে বিজনেস ষ্টাৰ্টআপ হয়নে বাৰু তেওঁলোকক কি কৰিবৰ কাৰণে ষ্টাৰ্টআপ খুলিবৰ কাৰণে কি কৰিছে 10000 কে ইনিশিয়ালি 10000 কে দিব দেন ইনক্ৰিজ কৰি গৈ থাকিব ৰাইট তাৰ কাৰণে আপোনালোকে জানে নহয় ক্ৰাইটেৰিয়া বিলাক কি মহিলা উদ্যমিতা কি হয় কন্যা সন্তানক পঢ়াব লাগিব তাৰ পিছত তিনিটাতকৈ অধিক সন্তান হ'ব নোৱাৰিব হয়নে বাৰু তিনিটা নাইবা তিনিটাতকৈ কম সন্তান হ'ব লাগিব ৰাইট তাৰো কি আছে এই স্কিমটোৰো কি আছে বিভিন্ন ধৰণৰ ক্ৰাইটেৰিয়া বিলাক আছে 10000
ফাইনেন্সিয়েল এচিষ্টেন্স টু উইমেন বেনিফিচিয়াৰী ইন BTR এতিয়া আমাৰ বাকিখন ডিষ্ট্ৰিক্ট অলৰেডি কি আছিলে মহিলা উদ্যমিতাই কাম কৰি আছিলে হয়নে বাৰু কৰবাত পাইছে কৰবাত পাই আছে আৰু কৰবাত পাব ঠিক আছে এতিয়া কি কৰিছে BTR কো ইনক্লুড কৰিছে ইয়াতে ঠিক আছে BTR আৰু কি ইনক্লুড কৰিছে আপোনালোকে দেখা পাব যে নিযুত মইনাকো ইনক্লুড কৰা হ'ল ঠিক আছে কি কৈছে ডিস্ট্ৰিবিউশন টু বি কমপ্লিটেড January 20 অলৰেডি কি বুলি কৈছে আন্ডাৰৱে ইন তামুলপুৰ শিডিউলড ডিস্ট্ৰিবিউশন কত কি কৰা হ'ব এখিনি কৈছে গোখাইগাঁৱত দুধমাহ কেতিয়া কি কৰিব এই যে আমাৰ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আছে হেতু কেতিয়া ইয়াত ইনক্লুড কৰিব এখিনি কথা কোৱা হৈছে ষ্টুডেন্ট সাপোৰ্টৰ কাৰণে কি বুলি কৈছে নিযুত মইনা স্কিমটো কি হয় হায়াৰ এডুকেশ্যনৰ কাৰণে ছোৱালীক কি কৰা হয় ফাইনান্সিয়েল এসিস্টেন্ট প্ৰভাইড কৰা হয় হয়নে বাৰু ফাইনান্সিয়েল এসিস্টেন্ট প্ৰভাইড কৰা হয় কিমানকে বেলেগ ক্ষেত্ৰত বেলেগ হয়নে বাৰু HSত বেলেগ গ্ৰেজুৱেচনত বেলেগ পোষ্ট গ্ৰেজুৱেচনত বেলেগ হয়নে বাৰু ঠিক তেনেকুৱা প্ৰভাইড কৰা হয় ইয়াৰ মুখ্য উদ্দেশ্য কি হয় early marriage reduction আৰু drop out কমোৱা আৰু শিক্ষাত গুৰুত্ব দিয়া ঠিক আছে women literacy গুৰুত্ব দিয়া হৈছে হয়নে বাৰু women empowermentৰ ওপৰত গুৰুত্ব দিয়া হৈছে আলটিমেটলি যদি মানুহ শিক্ষিত হয় তেতিয়া হলে কি হ'ব বাৰু তাৰ হাতত চাকৰি আহিলে মানে কি তাও ফাইনান্সিয়ালি নিজৰ ওপৰত নিজে ডিপেন্ডেন্ট হ'ব হয়নে বাৰু আলটিমেটলি তাও কি হ'ব সবলীকৰণ হ'ব ঠিক আছে ওকে এতিয়া অৰুণোদয় 3.0 কি হয় সিগনিফিকেন্স কি হয় প্ৰথম কথাটো হৈছে কি women empowerment similar কথা যে যেতিয়া কি হ'ব মানুহ এগৰাকীৰ হাতত যেতিয়া কি আহিব তেওঁৰ হাতত পইচা আহিব হয়নে বাৰু তেওঁৰ যিমানখিনি বেসিক নিডছ আছে সিম্পলি মাহৰ যিমানখিনি বেসিক নিডছ আছে তেওঁ সেইখিনি কি কৰিব পাৰিব নিজে খৰচ উলিয়াব ল'ব পাৰিব নো ডাউট 1250 টকাত ইমান একো কৰিব নোৱাৰে ষ্টিল তথাপিও তেওঁৰ হাতত কিবা এটাটো আহিব মান্থলি ৰাইট তেওঁ হেইটো কি কৰিব তেওঁ অকমান হলো নিজৰ ওপৰত সেলফ ডিপেন্ডেন্ট হ'ব ৰাইট Regular income support rooted through women enhances financial agency at the household level. Social protection hobo ter hoina baro samajot ter nijor ki thakibo protection eta thakibo monthly assistance help families manage basic expenses related to food health and education grassroots economic support large scale DBT flows strengthen local economies particularly in local and semi urban Assam orthat ki koise je grassroots economic support যদি আমি কি কৰো ফৰ এক্সাম্পল আমি ইন্ডাস্ট্ৰি সকলক যদি কি কৰো ফাইনান্সিয়াল সাপোৰ্ট প্ৰভাইড কৰো তেতিয়া তেওঁলোকে কি কৰিব গ্ৰোথ কৰিব হয়নে গ্ৰো কৰি তেওঁ কি কৰিব এমপ্লয়মেন্ট জেনাৰেশন কৰিব নো ডাউট ৰাইট কিন্তু হেইখিনি বস্তু যে হেইখিনি যে এমপ্লয়মেন্ট জেনাৰেশন আমি যিমানখিনি কি হয় ট্ৰু বেনিফিচিয়াৰী হয় যিমানখিনি পাবলগীয়া হয় হেইখিনি যে পাব বা গ্যাৰান্টি আছে নাই নহয় হয়নে বাৰু কিন্তু যদি আমি কি কৰো ডাইৰেক্টলি আমি যদি ফ্যামিলিৰ যদি আমি কি কৰো women খিনিক সাপোৰ্ট কৰো ফাইনান্সিয়াল সাপোৰ্ট কৰো তেতিয়া হলে কি হ'ব নো ডাউট তেওঁলোকে কি হ'ব সবলীকৰণ হ'ব হয় তেওঁলোকৰ হাতত ডাইৰেক্টলি যাব অৰ্থাৎ তেওঁলোকৰ কি হ'ব ইকোনমিক্যালি এজ ওয়েল এজ সোশিয়ালি কি হ'ব তেওঁলোকে স্ট্ৰেন্থেন হ'ব হয়নে বাৰু তেওঁলোকৰ শক্তি হ'ব ঠিক আছে ঠিক তেনেকুৱা আমি কি কৰিব পাৰো গ্ৰাসৰুট লেভেল মানে কি একেবাৰে নিম্ন লেভেল হয়নে বাৰু ফ্যামিলি কি হয় একেবাৰে গ্ৰাসৰুটৰ এন্ড পইণ্ট হয় না গতিকে গ্ৰাসৰুট লেভেলত আমি ইকোনমিক সাপোৰ্ট এটা প্ৰভাইড কৰিব পাৰো ইনক্লুসিভ ৰিজনাল ডেভেলপমেন্ট এক্সটেনশন টু দা BTR ensure parity in কি বুলি কৈছে welfare delivery across region এটা inclusive regional development কি বুলি কৈছে যদি কি হয় অসমৰ বাকি সব ডিস্ট্ৰিক্টতে কি হৈছে অৰুণোদয় 3.0 কি হৈ আছে লাগু হৈ আছে অনলি কি হোৱা না BTR ৰিজনতে ইনক্লুড হোৱা নাই ঠিক আছে এইটোৱে বাৰু সমতাক বুজাব নেকি আমাৰ নবুজে হয়নে বাৰু আমাৰ কনস্টিটিউশনত যেনেকে কি কৰা আছে সব বিলা সমানভাৱে চাবলৈ কৈছে হয়নে হেইটোটো আমাৰ ইয়াত লাগু নহব নহলে কি কিহৰ সৃষ্টি হ'ব ইয়াৰ কনসিকুৱেন্সেস কি হ'ব on the basis of Indian society class regionalism হয়নে বাৰু regionalism মানে কি আঞ্চলিকতাবাদ এতিয়া যদি আমাৰ মানুহখিনিয়ে যদি বাকিখন ডিস্ট্ৰিক্টৰ মানুহখিনিয়ে যদি কি পায় অৰুণোদয় 3.0 আন্ডাৰত আহে হয়নে আসাম ফুড সিকিউৰিটি আন্ডাৰত আহিছে নিযুত মইনাৰ আন্ডাৰত আহিছে অনলি কি হোৱা নাই BTR ৰিজনখিনি আহা নাই আৰু তেওঁলোকে তেতিয়া কি হ'ব খং উঠিব হয়নে বাৰু খং উঠি তেওঁলোকৰ যি কি আছিল ৰিজনালিটি আছিল হেইটোৰ কি হ'ব নেগেটিভ ইম্প্যাক্ট পৰিব ৰিজনালিটিটো ভাল হয় ৰিজনালিজম ভাল হয় কিন্তু কি হ'ব সেই বস্তুখিনি যেতিয়া অসমতা দেখিব পেৰিটিটো যেতিয়া নাথাকিব তেতিয়া কি হ'ব তেওঁলোকৰ ৰিজনালিজমৰ নেগেটিভ ফেজটো আহিব ৰাইট তেতিয়া কি হ'ব আমাৰ কনস্টিটিউশনালিজমৰ ওপৰত কোৱেশ্চন আহিব
হয়নে বাৰু গতিকে আমাৰ গণতান্ত্ৰিক দেশৰ হেতু আমাৰ কি নহয় আমাৰ হেতু কি নহয় বাৰু এইম নহয় yes এটা কনক্লুজন আমি কি লিখিব পাৰো with the launch of Arundoy 3.0 in BTR the Assam government has further expanded the reach of its flagship welfare architecture covering kiman boli koise 38 lakh women statewide and over 4 lakh families in BTR alone. The scheme continues to function as a central pillar of Assam social security and women empowerment strategy. Eta ekhine conclusion likhibo pare je ami Arundoy 3.0 ki koila BTR leke extend kori ami ki korilo ami homotar ami sinaki dilu হয়নে বাৰু আমাৰ অসম গভৰ্ণমেণ্টও যে কি কৰি আছে সব বিলাক সমানভাৱে চাই আছে তাৰ চিনাকি দিছো ৰাইট তাৰ উপৰিও আমি কি কৰিছো continues to function as a central pillar of Assam social security and women empowerment ইয়াক আমি social security অৰ্থাৎ আমাৰ সমাজত যে কি আছে মহিলাৰ এটা কি আছে স্থান এটা নিৰ্দিষ্ট আছে হয়নে তেওঁলোকক কি কৰিছো তেওঁলোকৰ স্থানটো সিকিউৰ কৰিছো ৰাইট আৰু তাৰ উপৰিও কি মহিলা সবলীকৰণৰ ওপৰত আমি কি কৰিছো গুৰুত্ব দি আহিছো ঠিক আছে এইখিনি আমি কনক্লুজনত লিখিব পাৰো বুজি পাইছনে বাৰু সকলো বুজি পাইছো জয়শ্ৰী বুজি পাইছো ওকে নাও এতিয়া আমি নেক্সট টপিকটো পঢ়িম দ্যাট ইজ কি আছিল আমাৰ বাংলাদেশ বাংলাদেশৰ টপিকটো অলৰেডি মই কাৰেন্ট এফেয়াৰ্ছত এদিন ইনক্লুড কৰিছিলো ৰাইট বাংলাদেশৰ টপিকটো কি আছিল 17 নৱেম্বৰত আই থিংক কৰিছিলো কভাৰ 17 নৱেম্বৰত আছিল না আপোনালোকে সালমা কি আছিল টপিকটো কি আছিল অকনমান ডেথ সেন্টেন্স প্ৰভাইড কৰা হৈছিল বাই কোনে প্ৰভাইড কৰিছিল কোনে ইউসুফে কারেন্ট বাংলাদেশৰ মোহাম্মদ ইউনুস নাই কৰা কোনে কৰিছে এখন ট্ৰিবিউনেলে কৰিছিল ইন্টাৰনেশনাল ট্ৰিবিউনেলে কৰিছিল হয়নে বাৰু ইন্টাৰনেশনাল ট্ৰিবিউনেলখনো কি হৈছিল শেখ হাসিনাই নিজে কি কৰিছিল নিজে ইন্ট্ৰোডিউস কৰিছিল হয়নে বাৰু যিখন তেও কিহৰ কাৰণে ইন্ট্ৰোডিউস কৰিছিল যেতিয়া তেওঁলোকৰ কি হৈছিল বাংলাদেশ যেতিয়া কি হৈছিল লিবাৰেশন হৈছিল হয়নে বাৰু যেতিয়া স্বাধীন হৈছিল সেই সময়ত কি হৈছিল তাৰ আগে আগে বাংলাদেশত বহুত ধৰণৰ অত্যাচাৰ হৈছিল কাৰ দ্বাৰা পাকিস্তানৰ আৰ্মি ঠিক আছে পাকিস্তানৰ আৰ্মি এণ্ড পাকিস্তানৰ যিমানখিনি মানুহ আছিল তেওঁলোকৰ দ্বাৰা কি হৈছিল বাংলাদেশৰ ওমেন চাইল্ডৰ ওপৰত বহুত অত্যাচাৰ হৈছিল আৰু তাক জাস্টিস দিবৰ কাৰণে কি কৰিছিল সেই ইন্টাৰনেশনাল ট্ৰিবিউনেলখন কোনে ইন্ট্ৰোডিউস কৰিছিল শেখ হাসিনাই ঠিক আছে আৰু সেই শেখ হাসিনা সেইখন ট্ৰিবিউনেলে কি কৰিলে ডেথ সেন্টেন্স প্ৰভাইড কৰিছে ঠিক আছে না বাৰু হেতু হৈছে আমাৰ সেই দিনৰ নিউজ আৰু তাৰ পিছত কি হ'ল যদি কোনোবা এজন ব্যক্তিয়ে 2009 ৰ পৰা 2000 কিমানলৈকে 24 লৈকে কোনোবা এখন দেশ চলাই আছে তাৰ ফ্যান বেচিস কিমান হ'ব বাৰু বহুত বেছি হ'ব হয়নে বাৰু কোনোবা এজন এক্স প্ৰাইম মিনিষ্টাৰক হঠাতে ষ্টেট এখনত কি কৰিছে ডেথ সেন্টেন্স প্ৰভাইড কৰা হৈছে সেইখিনি মহলটো কেনেকুৱা হ'ব বাৰু বহুত বেছি বেয়া হ'ব হয়নে ইনসাৰ্জেন্সি আহিব হয়নে বাৰু মৌলবাদী বিলাক আহিব হয়নে টেৰৰিষ্ট গ্ৰুপ বিলাক আহিব ঠিক তেনেকুৱা এটা সিচুৱেশন কোড সৃষ্টি হৈ আছে সিভিক ওয়াৰ্ক টাইপ সিচুৱেশন কোড হৈ আছে বাংলাদেশত হৈ আছে ঠিক আছে নে বাৰু এটা হৈছে ফাউন্ডেশন আমাৰ এতিয়া কাহিনীটো কি যে সেই কন্ডিশনটোৱে আমাৰ নৰ্থ ইষ্টৰ ওপৰত পাৰ্টিকুলাৰলি অসমৰ ওপৰত কি ধৰণৰ সিকিউৰিটি থ্ৰেট আনিব পাৰে যে কি ধৰণৰ কি কৰিব পাৰে আমাৰ সংকটত পেলাব পাৰে বা সংখ্যা আনিব পাৰে ঠিক আছে আমি এনেকুৱা পইণ্ট অফ ভিউ পৰা পঢ়িম যে আমি এনেকৈ নপঢ়ো যে হাসিনা কি কৰিব লাগে হয়না ইউনুসে কি কৰিব লাগে ইন্টাৰিম গভৰ্ণমেণ্টে কি কৰিব লাগে আমাৰ ইণ্ডিয়া কি হেদিনা আমি কি পঢ়িছিলো ইণ্ডিয়াৰ পইণ্ট অফ ভিউ পৰা পঢ়িছিলো হয়নে বাৰু ইণ্ডিয়া শেখ হাসিনাক পঠাব লাগে নে নালাগে হয়নে বাৰু আমি কি পঢ়িছো আমি কি কৈছিলো আমাৰ ফৰেন মিনিষ্টাৰে কি কৈছিল যে আমি বাংলাদেশৰ সিভিলৰ কাৰণে সমাজৰ মানুহখিনিৰ কাৰণে যেটো কি হয় বেষ্ট হয় আমি হেতু কৰিম ডাইৰেক্টলি আমি নাই কোৱা শেখ হাসিনাক পঠাই দিম বুলি নাই কোৱা আমি ৰাখি থম বুলি ৰাইট আমি ডিপ্লোমেটিক্যালি এটা আনসাৰ দি থৈ দিলো ৰাইট কিন্তু আজি কি পঢ়িম আমি অসমৰ পইণ্ট অফ ভিউ পৰা অৰ্থাৎ নৰ্থ ইষ্টৰ পইণ্ট অফ ভিউ পৰা পঢ়িম ঠিক আছে মোহাম্মদ ইউনুসে বৰ্তমান কি কৰি আছে সেইখিনিও চাম ঠিক আছে আৰু হেতুৱে আমাক কি ইম্পেক্ট কৰি আছে আৰু তাৰ কাৰণে আমি কি কৰিব লাগিব ঠিক আছে নে বাৰু বুজি পাইছো ওকে India's news case India's eastern neighbor Bangladesh is witnessing growing political and security uncertainty with fundamentalist
and jihad forces reportedly gaining ground, raising serious concern from Assam and wider northeast region. Security agencies have flagged the development as worrisome ahead of Bangladesh's next general election due in February, warning the political spillover effects on India's internal security. Mainly ki hoise February 2026 কি হবলৈ গৈ আছে ইলেকশন হবলৈ গৈ আছে ঠিক আছে 2024 যেতিয়া কি হৈছিল হাঙ্গামা হৈছিল তাৰ পিছত ইন্টাৰিম গভৰ্ণমেন্ট এখন বনোৱা হৈছিল ইন্টাৰিম গভৰ্ণমেন্ট মানে কি yes যিখন কি হোৱা নাই ইলেক্টেড নহয় ঠিক আছে তেওঁলোকক কি কৰা হৈছে নমিনেটেডলি হেখন গভৰ্ণমেন্টখন বনোৱা হৈছে আৰু তাৰ হেড কোন হয় মোহাম্মদ ইউনুস ঠিক আছে মোহাম্মদ ইউনুস কি হয় পিছত তেওঁ নোবেল প্ৰাইজও পাই থৈছে ৰাইট মানে বাৰু তেওঁ কি কৰা হৈছে ইন্টাৰিম গভৰ্ণমেন্টৰ হেড কৰি পাতি থোৱা হৈছে আৰু তেওঁ কোৱা হৈছে এক বছৰৰ ভিতৰত তেওঁ কি কৰিব লাগিব ইলেকশন কণ্ডাক্ট কৰিব লাগিব কিন্তু ইলেকশন কণ্ডাক্ট হোৱা নাই 2024 কমপ্লিট গল এতিয়া তেওঁ কি কৰা হৈছে যে 2026 ৰ ফেব্ৰুৱাৰীত ইলেকশন কণ্ডাক্ট কৰিবই লাগিব ঠিক আছে এতিয়া ঘটনাটো কি তেওঁ কি কৰিছে যে জিতু আমাৰ কি আছিল আৱামী লীগ আছিল আৱামী লীগ মানে জিতু Sheikh Hasina's party আছিল পলিটিক্যাল পাৰ্টি আছিল হেইটো কমপ্লিটলি ব্যান কৰি দিলে যে পলিটিক্যাল পাৰ্টি জিতু কি চলাই আছিল কোনে চলাই আছিল Sheikh Hasinaই চলাই আছিল হেইটো কি কৰিব নোৱাৰে ইলেকশনত পাৰ্টিসিপেট কৰিব নোৱাৰে ৰখি গল কোন বিএনপি মানে বাংলাদেশ ন্যাশনালিষ্ট পাৰ্টি হয়নে বাৰু যাক কোনে হেড কৰি আছে খালিদা জিয়া হয়নে বাৰু যাক কোনে হেড কৰি আছে খালিদা জিয়া ঠিক আছে আৰু দুটা পাৰ্টি আছে এটা ষ্টুডেন্ট পাৰ্টি আৰু এটা কি আছে আৰু এটা পাৰ্টি আছে ঠিক আছে এই দুটা পাৰ্টি হয় কি হয় কম্পাৰেটিভলি উইক হয় তাৰ মানে কোন জিকি আছে খালিদা জিয়া হয়নে বাৰু হুইচ ইজ কি অলৰেডি কি কৰা হৈছে ডিটাৰমাইন কৰি ৰখা হৈছে ৰাইট এনেকুৱা এটা সিচুৱেশন কি হৈ আছে তাত সৃষ্টি হৈ আছে এতিয়া জামাতি ইসলামী এটা কি হয় এনেকুৱা এটা গ্ৰুপ হয় gaining the influence rapidly and could emerge as a major political force in the upcoming general election মই যে কৈছিল আৰু দুটা পাৰ্টি আছে বুলি এটা হৈছে কি জামাতি ইসলামী ঠিক আছে আৰু এটা কি হয় বিএনপি হয় আৰু এটা কি আছে ষ্টুডেন্ট গ্ৰুপ এটা আছে ঠিক আছে ষ্টুডেন্ট গ্ৰুপ হেইটো যেটো কি কৰিছিল 2024 ত শেখ হাসিনা কি কৰিছিল overthrow কৰিছিল কিহৰ কাৰণে আছিল মনত আছে নহয় হেনাও মই কৈছিল civic war type situation কিহৰ কাৰণে হৈছিল employment central employment quota কাৰণে হয়নে বাৰু কোটাৰ কাৰণে হৈছিল আৰু সেই সময়ত যে ষ্টুডেন্টে কি কৰিছিল হাঙ্গামা কৰিছিল সেই ষ্টুডেন্টখিনি এটা পলিটিক্যাল পাৰ্টি খুলি ললে ঠিক আছে জামাতি ইসলামী অন্য এটা গ্ৰুপ হয় বা পলিটিক্যাল পাৰ্টি হয় দা পাৰ্টি ষ্টুডেন্ট উইং এটা হয় ইসলামিক ছাত্ৰ শিবিৰ অন্যটো গ্ৰুপ হৈছে বা অন্যটো পলিটিক্যাল পাৰ্টি কি বুলি কৈছে ইসলামিক ছাত্ৰ শিবিৰ has strengthened its presence and it's reported to control 3 major universities in Bangladesh jihadi organization including কি বুলি কৈছে Ansar Bangla team and Jamatul Mujahideen Bangladesh are কি বুলি কৈছে regaining strength after the release of several and their leaders who had been arrested by the previous regime এটা কি হৈছে যদি যেতিয়া কি আছিল শেখ হাসিনা কিহত আছিল পাৱাৰত আছিল হয়নে তেওঁ কি কৰিছিল যিমান বিলাক আমাৰ মৌলবাদী আছে যিমান বিলাক কি আছে আমাৰ যিমান বিলাক কি আছে এনেকুৱা এক্সট্ৰিমিষ্ট গ্ৰুপ আছে এক্সট্ৰিমিষ্ট গ্ৰুপ মানে জানো নহয় যিমান বিলাক কি আছে সন্ত্ৰাসবাদৰ নিচিনা কিছিল গ্ৰুপ আছিল তেওঁলোকৰ মেম্বাৰছ বিলাকক তেওঁ এৰেষ্ট কৰি থৈ দিছিল ঠিক আছে ফৰ দ্য সিম্পল ৰিজন যে তেওঁলোকে কি কৰি থাকে টেৰৰিষ্ট এক্টিভিটিজ বিলাক কৰি থাকে ৰাইট কিন্তু যেতিয়া তেওঁ কি হৈ গল ডিপোজড হল হয়নে তেওঁলোকক যেতিয়া তেওঁক অতৰাই দিয়া হল তেওঁক যেতিয়া কি কৰা হল ট্ৰিবিউনেলে ঘোষণা কৰিলে যে তেওঁক কি কৰিব লাগিব হয়নে বাৰু দিব লাগিব তেতিয়া তেওঁক কি কৰা হল যিমান বিলাক কি আছিল এৰেষ্ট কৰি থোৱা টেৰৰিষ্ট গ্ৰুপছ আছিল যিমান বিলাক মেম্বাৰছ আছিল বা যিমান বিলাক কি আছিল এনেকুৱা ধৰণৰ লাইক কি আছে আনসাৰ বাংলা টিম হয়নে জামাত উল মুজাহিদিন বাংলাদেশ এনেকুৱা ধৰণৰ মেম্বাৰছ বিলাক কি কৰা হল ৰিলিজ কৰা হল আৰু ৰিলিজ কৰাৰ লগে লগে তেওঁ কি কৰিলে গ্ৰুপ আকৌ এগেইন কি কৰিলে সংগঠন সৃষ্টি কৰিলে হয়নে বাৰু ঠিক তেনেকুৱা এটা সিচুৱেচনৰ সৃষ্টি হৈ আছে ওকে এতিয়া কি হৈছে পলিটিক্যাল শিফট এন্ড আইডিওলজিক্যাল কনসার্ন কেনেকুৱা ধৰণৰ পলিটিক্যাল শিফট আহিছে অ্যাকর্ডিং টু সিকিউৰিটি অ্যাসেসমেন্ট while the Bangladesh Nationalist Party অৰ্থাৎ বিএনপিৰ কথা কোৱা হৈছে was traditionally not pro India it remained a democratic political force and had made effort to improve ties with New Delhi কি হয় এই যে Bangladesh Nationalist Party হয় বিএনপি যাক কোনে হেড কৰি আছে খালিদা জিয়াই এটো কি হয় প্ৰো ইন্ডিয়া নহয় কিন্তু শেখ হাসিনা কি আছিল আমাৰ প্ৰো ইন্ডিয়া আছিল শেখ হাসিনাৰ দিনত আমাৰ বহুত ধৰণৰ কি হৈছিল সুবিধা হৈছিল লাইক কি আমাৰ ট্ৰেড ইনক্ৰিজ হৈছিল
হয়নে বাৰু আমি কি হয় বহুতখিনি পৰিমাণে আমাৰ বাংলাদেশৰ ওপৰত আমি ডিপেন্ডেন্ট হয় আমি নৰ্থ ইষ্ট ইণ্ডিয়া কেনেকৈ কাৰণ আমি মেইনল্যান্ড ইণ্ডিয়াৰ লগত একেবাৰে সৰু এটা কি কৰিছোঁ ৰুট এটা কি কৰিছোঁ শ্বেয়াৰ কৰি আছোঁ লাইক কি নেম হয় চিকেন স্নেক হয়নে বাৰু সেই সৰু বাটটোৰে আমি কি কৰোঁ আমি কমপ্লিট ইণ্ডিয়াৰ লগত আমি কি কৰি থাকোঁ মেইনল্যান্ড ইণ্ডিয়াৰ লগত আমি কি কৰি থাকোঁ অহা যোৱা কৰি থাকোঁ আদাৰৱাইজ যদি বাংলাদেশ আমাৰ কি হৈ থাকে প্ৰ ইণ্ডিয়া হৈ থাকে তেতিয়াহ'লে আমি কি কৰিব পাৰিম বাৰু বাংলাদেশৰ ৰুট আমি কি কৰিব পাৰিম ব্যৱহাৰ কৰিব পাৰিম হয়নে পোৰ্টছ ব্যৱহাৰ কৰিব পাৰিম হয়নে আমি বহুতখিনি কি ট্ৰেডৰ লগত জড়িত হৈ আছোঁ অলৰেডি ইভেন আমি কি হয় আমাৰ ওচৰ চুবুৰীয়া হোৱাৰ কাৰণে আমি কি হয় কালচাৰেলিও আমি অকণমান কি হয় হয়নে বাৰু ঠিক তেনেকুৱাকৈ আমি বহুতখিনি ধৰণে আমি কি হৈ আছোঁ বাংলাদেশৰ লগত জড়িত হৈ আছোঁ এতিয়া যদি বিএনপি কি হয় পাৱাৰত আহে ঠিক আছে বিএনপি যদি পাৱাৰত আহে তেতিয়াহ'লে আমাৰ কি হ'ব হালত খাৰাপ হ'ব কাৰণ বিএনপি কি হয় প্ৰ ইণ্ডিয়া নহয় এণ্টি ইণ্ডিয়া হয় ঠিক আছে এণ্টি ইণ্ডিয়া হয় যে ইণ্ডিয়াৰ আমাৰ যিমানবিলাক কি আছে ধাৰণা আছে আইডিঅ'লজি আছে সেইবিলাকৰ তেওঁলোক কি হয় কমপ্লিটলি অপ'জিট হয় ঠিক আছেনে বাৰু এতিয়া কি কৈছে জামাতে ইছলামী by contrast is described by source as an কি বুলি কৈছে overtly কি বুলি কৈছে Islamist organization raising fear of Bangladesh secular charter could come under the কি বুলি কৈছে strength if it is gain power এটা অন্যহাতে আৰু এটা যি কি আছে গ্ৰুপ আছে জামাতে ইছলামী বুলি হেতু কি হয় overtly Islamic group হয় ঠিক আছে যেটো কি কৰিব আমাৰ ডেমোক্ৰেটিক নে বা সেকুলাৰ মানে কি হয় ধৰ্মনিৰপেক্ষ হয়নে বাৰু ধৰ্মনিৰপেক্ষ যেটো কি আছে আমাৰ ডেমোক্ৰেটিক আমাৰ যেটো আইডিঅ'লজি আছে হেতুৰ ওপৰত কি কৰিব প্ৰশ্ন উঠাব যে কোনোবা এটা যদি কি হয় হাইলি ইসলামিক গ্ৰুপ হয় তেতিয়াহ'লে হেতুৱে কি কৰিব বাৰু ধৰ্মনিৰপেক্ষ মানে কি প্ৰত্যেকটো ধৰ্মকে আমি সমানে গুৰুত্ব দিব লাগে সমানে কি কৰিব লাগে আমি অধিকাৰ প্ৰদান কৰিব লাগে হয়নে যদি কি হয় পলিটিক্যাল পাৰ্টিৰ যেটো কি আছে পাৱাৰত আছে অৰ্থাৎ যোনে কি কৰিছে কেবিনেট ফৰ্ম কৰিছে হেতুৱে যদি ইসলামিক হয় তেওঁলোকে বাৰু বিচাৰিব নেকি অন্য ধৰণৰ ধৰ্মবিলাকে সমানে গুৰুত্ব লাভ কৰক বুলি হয়নে বাৰু হেতু আমাক কি কৰিব সেকুলাৰ ডেমোক্ৰেটিক স্ট্ৰাকচাৰটোত চেঞ্জ আনিব ঠিক আছে দেন কি হৈছে দেয়াৰ আৰ এপ্ৰিহেনসিভ দ্যাট Jamaat dominated political setup could alter the Bangladesh foreign and security posture especially towards কি বুলি কৈছে ইন্ডিয়া যে যদি কি হয় জামাতে ইছলামী যদি কি হয় পাৱাৰত আহে তেতিয়াহ'লে আমাৰ ইণ্ডিয়াৰ লগতো কি হ'ব বাৰু বেয়া হ'ব হয়নে আল্টিমেটলি যিমানখিনি কি আছে সেকুলাৰ কান্ট্ৰি আছে হেবিলাকৰ লগত কি হ'ব তেওঁলোকৰ যেটো কি আছে ইন্টাৰনেশ্যনেল ৰিলেশনছ আছে হেতু বেয়া হ'ব ঠিক আছে নে বাৰু এতিয়া এটো আমাক কি সিকিউৰিটি থ্ৰেট আনিব পাৰে সিকিউৰিটি ৰিস্ক কি আনিব পাৰে চাইছো যে the revival of extremist network inside Bangladesh কি হ'ব পাৰে যে আগতে যি হৈছিল যে এক্সট্ৰিমিষ্ট পাৰ্টি বিফৰ কি শেখ হাসিনা এক্সট্ৰিমিষ্ট পাৰ্টিৰ বহুতখিনি কি আছিল তাতে প্ৰাধান্যতা আছিল এক্সট্ৰিমিষ্ট পাৰ্টি মানে যিমানবিলাক কি আছে সন্ত্ৰাসবাদী আছে মৌলবাদী আছে হেবিলাকৰ কি হৈ আছিল বহুত আছিল ঠিক আছে তাৰ পাছত শেখ হাসিনা হতে লাহে লাহে কমালে ঠিক আছে এতিয়া এগেইন কি হ'ব হেবিলা কি হ'ব হয়না ৰাইজ হ'ব হেবিলাক আকৌ গুৰুত্ব প্ৰাধান্য পাব the possibility that such groups could use Bangladesh territory to plan or facilitate anti-Indian activities particularly targeting is Assam and border state the risk of cross-border radicalization recruitment of logistic support for extremist elements operating in India এতিয়া যদি কি হয় anti India যদি কি হয় let's suppose BNP নাইবা জামাতে ইছলামী কি হৈছে পাৱাৰত আহিছে ঠিক আছে তেওঁলোকে কি কৰিব তেওঁলোকটো কি হয় এটাটো কমপ্লিটলি কি হয় ইসলামিষ্ট গ্ৰুপ হয় আনটো কি হয় এন্টি ইণ্ডিয়া গ্ৰুপ হয় এটা তেওঁলোকে কি প্ৰভাইড কৰিব এটা এনেকুৱা সেফ জোন এটা প্ৰভাইড কৰিব এনেকুৱা এটা বাফাৰ জোন প্ৰভাইড কৰিব য'ত এক্সট্ৰিমিষ্ট বিলাকে য'ত টেৰৰিষ্ট বিলাকে কি কৰিব পাৰিব আমাৰ ইণ্ডিয়াত কি টেৰৰ এক্টিভিটিজ কৰিব তাৰ কাৰণে প্ল্যান কৰিব পাৰিব হয়নে বাৰু তেওঁলোকে কি কৰিব বাৰু ক্ৰছ বৰ্ডাৰ মানে যেহেতু আমাৰ অসম নৰ্থ ইষ্ট নাই বা আমাৰ বাংলাদেশ কি হয় একেবাৰে নিকটৱৰ্তী হয় তাতে কি কৰিব পাৰিব তেওঁলোকে বৰ্ডাৰ ক্ৰছ কৰিব পাৰিব ক্ৰছ কৰি তেওঁলোকে টেৰৰ যিমান বিলাক কি আছে গ্ৰুপছ আছে তেওঁলোকে আমাৰ নৰ্থ ইষ্টত সোমাই দিব পাৰিব হয়নে বাৰু বুজি পাইছনে বাৰু কি ক'ব বিচাৰিছো মই ঠিক আছে এটা role of interim government and external actors ঠিক আছে the report notes growing unease over the posture of Bangladesh current caretaker regime which security source described as anti-India in orientation. Specific developments cited include Pakistani ship docking at Chittagong port after a long gap. Tarpisot ki goise frequent visits by Pakistan Army and Inter-Service Intelligence ISI
Officials to Bangladesh fears that Bangladesh could potentially permit terrorist group to set up a launch pad and either directly or indirectly. এতিয়া এই ক্ষেত্ৰত অৰ্থাৎ ইয়াত কি কৈছে এই ক্ষেত্ৰত ইউনুছে কি ধৰণৰ কি কৈছে ষ্টেপ লৈছে ঠিক আছে এই ক্ষেত্ৰত ইউনুছে কি ষ্টেপ লৈছে আমি হেতু কি কৰি আছে হেতু দেখাবলৈ গম পাম হয়নে বাৰু তেও কি কৰি আছে বিভিন্ন ধৰণৰ কি কৰিছে পাকিস্তানী শিপ বিলাকক ইয়াত ডক কৰিব দিছে অৰ্থাৎ ইয়াত কি কৰিব দিছে ৰখিব দিছে ক'ত চিটাগং পোৰ্টত তাৰ মানে কিটাও পাকিস্তানৰ হৈতে সম্পূৰ্ণ সাপোৰ্টত আছে হয়নে বাৰু সম্পূৰ্ণ মিত্ৰতা তাও কৰি আছে ঠিক আছে তাৰ পিছত কি কৈছে ফ্ৰিকুৱেন্ট ভিজিট বাই পাকিস্তান আৰ্মি এণ্ড ইণ্টাৰ সাৰ্ভিস ইন্টেলিজেন্স হয়নে বাৰু আইএসআই আৰু যিমানখিনি কি আছে পাকিস্তানৰ কি আছে গভৰ্ণমেণ্ট অৰ্থাৎ কি আছে আমাৰ আৰ্ম বিভাগৰ মানুহ আছে তেওঁলোকক কি কৰিছে তেওঁলোকে আমাৰ ইয়াতে বাংলাদেশত আহি ফ্ৰিকুৱেন্টলি ভিজিট দি আছে ঠিক আছে বাৰে আহি আছে আৰু ইয়াৰ ক্ষেত্ৰতো আৰু এটা মই কথা ইয়াতে এড কৰিব বিচাৰো যে কি কৰিছে ইউনুছে কি কৰিছে ইণ্ডিয়ান আৰ্মি চিফক ঠিক আছে ইউনুছে ইণ্ডিয়ান আৰ্মি চিফক এখন কি কৰিছে মেপ এখন প্ৰভাইড কৰিছে গ্ৰেটাৰ বাংলাদেশ মেপ বুলি ঠিক আছে গ্ৰেটাৰ বাংলাদেশ মেপখনত কি আছে আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়াও কি আছে ইনক্লুডেড আছে that is a কি very great step হয় তেও কি কৰিব বিচাৰিছে বাংলাদেশত আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়া কি কৰিছে গ্ৰেটাৰ বাংলাদেশত এড কৰি দিছে ৰাইট গতিকে এইটোও কি বুজায় যে তেও কি হয় এন্টি ইণ্ডিয়া ষ্টেপ লৈ আছে ঠিক আছে নে বাৰু তাৰ পিছত কি কৈছে fears that Bangladesh could potentially permit terrorist group to set up a launch pad অৰ্থাৎ এইমাত্ৰ মই যি ক'লো যে কি কৰিব পাৰে তেওঁলোকে এটা ঠাই প্ৰভাইড কৰিব পাৰে যিটো জৰিয়তে কি হ'ব তেওঁলোকে কি কৰিব পাৰিব টেৰৰিষ্ট এক্টিভিটিজ বিলাক কৰিব পাৰিব হয়নে সন্ত্ৰাসবাদী এতিয়া নৰ্থ ইষ্ট ইণ্ডিয়া এণ্ড চিকেনছ কৰিডৰৰ ওপৰত কি আহিব পাৰে যে security concern were further amplified by remark attributed Mohammad Yunus, chief advisor of Bangladesh interim government, who reportedly said Northeast India should be cut off from the rest of the country. কি কৈছে তেওঁ কৈছে যে নৰ্থ ইষ্ট ইণ্ডিয়াখন কি কৰিব পৰা হৈছে মেইনল্যান্ড ইণ্ডিয়াৰ পৰা কাট কৰি দিব পৰা হৈছে বুজি পাইছনে বাৰু ইমানখিনি লৈকে হৈছে while acknowledging that Bangladesh cannot confirm Indian military source warned of attempt to create instability around the Siliguri corridor also known as Chicken's Neck, a narrow stretch connecting northeast India with the mainland. Any disruption in this corridor would have serious strategic, economic and security implications. এতিয়া আমি হেদিনা পঢ়িছিলো যে Chicken's Neck ৰ ওপৰত যদি কিবা কি হয় সিকিউৰিটি থ্ৰেট আহে তেতিয়াহলে আমাৰ কি হ'ব একটো আমাৰ কমিউনিকেশ্যন নোহোৱা হৈ যাব হয়নে বাৰু আমাৰ লজিষ্টিক আমাৰ ট্ৰান্সপৰ্ট কি হৈ যাব বন্ধ হৈ যাব হয়নে আৰু আমাৰ কোনখন কান্ট্ৰিৰ লগত বেয়া হ'ব কোনখন নেপাল নে ভুটানৰ লগত হয়নে বাৰু ভুটানৰ লগত কি হৈ যাব আমাৰ ইণ্ডিয়াৰো কি হৈ যাব এন্টি ইণ্ডিয়া হোৱাৰ চান্সেছ থাকিব ঠিক আছে যদি কি হয় চিকেনছ কৰিডৰক কি কৰিলে বাংলাদেশে ইনক্লুড কৰিলে ঠিক আছে আৰু কি হ'ব পাৰে আৰু কি থ্ৰেট আহিব পাৰে কি হ'ব পাৰে কালচাৰেল আইডেন্টিটিৰ ওপৰত আমাৰ প্ৰশ্ন আহিব আৰু কি হ'ব পাৰে সালমা লজিষ্টিকটো প্ৰবলেম হ'ব আৰু এক্স্যাক্টলি আমাৰ কি হয় আমাৰখিনি বেছিখিনি স্কিমে কি হয় সেন্ট্ৰালি স্পন্সৰ্ড স্কিম হয় সেন্ট্ৰালি স্পন্সৰ্ড স্কিম মানে কেন্দ্ৰ ডাইৰেক্টলি গোটেইখিনি 100% প্ৰভাইড কৰে নে বাৰু more than 50% কি কৰে সেন্ট্ৰালে প্ৰভাইড কৰে আৰু বাকিখিনি ইমপ্লিমেন্টেশন কোনে কৰে ষ্টেট গভৰ্ণমেণ্টে কৰে ঠিক আছে সেইখিনি স্কিমৰ পৰা আমি কি হৈ যাম বাদ পৰি যাম হয়নে সেন্ট্ৰাল সাৰ্ভিসেছৰ পৰা আমি বাদ পৰি যাম হয় না নাই বাৰু আমাৰ কি হ'ব কমপ্লিটলি আমাৰ এডমিনিষ্ট্ৰেচন চেঞ্জ হৈ যাব লাগিব ঠিক আছে গতিকে চিকেন স্নেকক যদি কি হয় সিকিউৰিটি থ্ৰেট আহে দ্যাট উইল কি এ হাৰ্শ ইম্পেক্ট অন নৰ্থ ইষ্ট ইণ্ডিয়া এজ ৱেল এজ ইন মেইনল্যান্ড ইণ্ডিয়া কাৰণ আমাৰ নৰ্থ ইষ্টৰ পৰাও ডিপেণ্ড হৈ আছে কোন মেইনল্যান্ড ইণ্ডিয়া ফৰ এক্সাম্পল কি হয় টি আৰু এশিঙীয়াগড় ওকে কালচাৰেল আইডেন্টিটি হয় এটা ৰাইট আৰু তেল yes তেল হয় না নাই বাৰু নেচাৰেল অইল ঠিক আছে আৰু ক্ৰুড অইল আৰু আমাৰ অসমৰ ওপৰত ডিপেণ্ড হৈ থকা নাই নেকি ইণ্ডিয়া আছে কালচাৰেলি ডিপেণ্ড হৈ আছে হয় না আৰু
ঠিক আছে আপোনালোকে ভাবিব এবাৰ ঠিক আছে আমাৰ অসমৰ তেনেকৈ ভাবিব কথাবিলাক যে কোনোবা এটা প্ৰশ্ন অহাৰ লগে লগে ইফালৰ পৰা ভাবিব ইফালৰ পৰা যে আমি যদি অসম যদি কি হৈছে অসম অৰ দা হোল নৰ্থ ইষ্ট ইণ্ডিয়া যদি মেইনল্যান্ড ইণ্ডিয়াৰ ওপৰত ডিপেণ্ড হৈ আছে তেতিয়াহ'লে মেইনল্যান্ড ইণ্ডিয়া আমাৰ ওপৰত কি ডিপেণ্ড হৈ আছে পৰ্যটনৰ য়েছ টুৰিজমৰ ক্ষেত্ৰতো আছে হয়নে বাৰু আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়াখন কিমান কি হয় টুৰিষ্টৰ কাৰণে কিমান আকৰ্ষণ হয়নে বাৰু ঠিক তেনেকুৱাও কিমানখিনি ৰেভিনিউ ক্ৰিয়েশ্যন হৈ আছে ৰাইট গতিকে আমি তেনেকৈ ভাবিব লাগিব কথাবিলাক হয় য়েছ হয়নে বাৰু তেওঁ আদৰ্শ লাভ কৰে হয়নে তেওঁলোকে আদৰ্শ বিচাৰে ঠিক আছে তাৰ উপৰিও আমি ভাবকচোন বাৰু স্পৰ্টছৰ ক্ষেত্ৰত হয়নে বাৰু স্পৰ্টছৰ ক্ষেত্ৰত আমি কি কৰি আছোঁ টেলিভিশ্যন মুভিৰ ক্ষেত্ৰত কিমান ভাল কৰি আছোঁ হয়নে আমাৰ ইয়াৰ পৰা কিমান গৈছে ঠিক আছে গতিকে আমিও আমাৰ ওপৰতো কি হৈ আছে মেইনল্যান্ড ইণ্ডিয়া কি হৈ আছে কমপ্লিটলি কি হৈ আছে ডিপেণ্ড হৈ আছে ৰাইট গতিকে আমি তেনেকৈ ভাবিব লাগিব ঠিক আছে ইমপ্লিকেশ্যনছ ফৰ আছাম এই যে কি হৈ আছে তাত কি হৈছে টেৰৰিষ্ট এক্টিভিটিজৰ কাৰণে কি হৈ আছে এটা ফলপ্ৰসূ এটা বাফাৰ জোন এটা ক্ৰিয়েট হৈ আছে বাংলাদেশত তাৰ আমাৰ অসমত কি ইমপ্লিকেশ্যন আহিব তাৰ প্ৰভাৱ অসমত কি পৰিব ঠিক আছে Assam which shares a long and sensitive international border with Bangladesh faces heightened কি বুলি কৈছে risk potential infiltration and radicalization of vulnerable youth revival of cross border extremist linkage আৰু কি বুলি কৈছে increased pressure on border management and internal security mechanism অৰ্থাৎ কিহৰ কথা কৈছে হয়নে বাৰু ঠিক আছে এটা কি কৈছে ইয়াতে কি হ'ব আমাৰ পটেনশিয়াল ইনফিল্ট্ৰেশ্যন হ'ব পটেনশিয়াল ইনফিল্ট্ৰেশ্যন মানে যে পাৰাতকৈ পাৰা যিমানখিনি পাৰে মানুহ আহিব হয়নে বাৰু আমাৰ কি হ'ব ইলিগেল ইমিগ্ৰেশ্যন হ'ব তাৰ উপৰিও কি হ'ব ইয়াতে কি বুলি কৈছে ভালনাৰেবল ইউথ ৰেডিকেলাইজেশ্যন অফ ভালনাৰেবল ইউথ অৰ্থাৎ তাৰ পৰা যদি মানুহখিনি কি হয় ইয়ালৈকে আহে তেওঁলোকে যদি ইয়াতে কি কৰে এক্সট্ৰিমিষ্ট যদি ভাষণ দি দিয়ে ইয়াতে আমাৰ যিমানখিনি কি আছে আমাৰ কি আছে আনএমপ্লয়ড আছে যিমানখিনি কি হয় ইউথ হয় তেওঁলোকৰ যদি ব্ৰেইন ৱাছ কৰে হয়নে স্লিপাৰ চেলৰ নাম শুনিছে আপোনালোকে স্লিপাৰ চেল হয়নে ঠিক তেনেকুৱা কিছুমান এক্টিভিটি ইয়াত আমাৰ ষ্টাৰ্ট হৈ যাব ঠিক আছে তাৰোপৰি কি হৈছে ক্ৰছ বৰ্ডাৰ এক্সট্ৰিমিষ্ট লিংকেজ অৰ্থাৎ ইয়াৰ যদি কি হয় একেবাৰে যদি আমাৰ নিকট কাণ্ট্ৰিখনত যদি তেনেকুৱা এটা বেছ এটা বনি থাকে এক্সট্ৰিমিষ্টৰ অৰ্থাৎ টেৰৰিষ্টৰ বেছ বনি থাকে তেতিয়াহ'লে কি হ'ব লিংকেজটো আমাৰ লগত ভাল হ'ব হয়নে বাৰু অৰ্থাৎ আমাৰ ইয়াতে কি হ'ব বাৰে বাৰে টেৰৰ এটেক হোৱাৰ চান্সেছ থাকিব ঠিক আছে দেন কি কৈছে বৰ্ডাৰ মেনেজমেণ্ট অৰ্থাৎ আমাৰ কিহৰ কথা কোৱা হৈছে BSF এণ্ড অল যিমানখিনি আমাৰ ছিকিউৰিটি কি আছে ইয়াতে আমাৰ আৰ্ম ফ'ৰ্চ আছে সেইখিনি কি হৈ যাব প্ৰব্লেমেটিক হৈ যাব তেওঁলোকে কণ্ট্ৰল কৰিব নোৱাৰিব ৰাইট তাৰপিছত কি কৈছে ইণ্ডিয়া বাংলাদেশৰ ৰিলেশ্যনৰ ওপৰত কি প্ৰব্লেম আহিব বা কি প্ৰভাৱ পৰিব This development come at a time when India-Bangladesh relations have historically been কি বুলি কৈছে anchored in cooperation on counter-terrorism ঠিক আছে বৰ্ডাৰ মেনেজমেণ্ট এণ্ড ট্ৰেড এণ্ড কানেক্টিভিটি ট্ৰেডৰ ক্ষেত্ৰত আমি ইণ্ডিয়াৰ লগত বহুতখিনি আমি ডিপেণ্ড হৈ আছোঁ বা আমি ইণ্ডিয়া আৰু বাংলাদেশ কি হৈ আছোঁ জড়িত হৈ আছোঁ ঠিক আছে এতিয়া আমাৰ সেইটোতো বেয়া হ'বই ট্ৰেডটো ঠিক আছে আমি কি কৰিব নোৱাৰোঁ টেৰৰিজিম আমি কাউণ্টাৰ কৰিব নোৱাৰিম টেৰৰিজিম এনেকুৱা নহয় কোনোবা এখন কাণ্ট্ৰিৰ হয় হয়নে বাৰু টেৰৰিজিম এনেকুৱা নহয় পাকিস্তানৰ হয় টেৰৰিজিম এনেকুৱা নহয় বাংলাদেশৰ হয় টেৰৰিজিম এজ এ হ'ল কি হয় এটা বেলেগ এটা ফেনমেনা হয় যিটো কি হয় প্ৰত্যেকখন কাণ্ট্ৰিৰে কি হয় এনিমি হয় এতিয়া আমি কি কৰিব লাগে প্ৰত্যেকখন কাণ্ট্ৰিয়ে ট্ৰাই কৰিব লাগে যে এই এনিমিটো এই ধৰণৰ যিমানবিলাক এক্টিভিটিজ আছে সেইবিলাক কি কৰিব লাগে এলিমিনেট কৰিব লাগে কাণ্ট্ৰিৰ পৰা হয়নে বাৰু নিজৰ দেশৰ পৰা কিন্তু তেওঁলোকে যদি কি কৰে নিজে ঠাই দিয়ে হয়নে তেতিয়াহ'লে তেওঁলোকেও নোৱাৰিব আমিও নোৱাৰিম তেওঁলোকৰো বেয়া হ'ব আমাৰো বেয়া হয় টেৰৰিষ্ট কোনো কি নহয় কাৰো সগি নহয় ঠিক আছে টেৰৰিষ্টবিলাক টেৰৰ এক্টিভিটিবিলাক কাৰো সগি নহয় ঠিক আছে নে বাৰু তেওঁলোকে তাতেও কি কৰিব পাৰে বেয়া কৰিব পাৰে আমাৰ ইয়াতেও বেয়া কৰিব অৰ্থাৎ কি আমি একেলগে কাউণ্টাৰ টেৰৰিজিম কৰিব নোৱাৰিম হয়নে বাৰু টেৰৰিজিম আমি কি কৰিব নোৱাৰিম আমি অতৰাই দিবলৈ নোৱাৰিম ঠিক আছে দেন কি কৈছে বৰ্ডাৰ মেনেজমেণ্ট এইমাত্ৰ মই যি ক'লোঁ এতিয়া ইয়াৰ ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ ৱে ফৰৱাৰ্ড কি ল'ব পাৰোঁ ঠিক আছে ৱে ফৰৱাৰ্ড কি কৰিব পাৰোঁ আমি ষ্টেণ্ডাৰ্ড দ্য বৰ্ডাৰ ছাৰ্ভিলেঞ্চেছ এলং দ্য আছাম এণ্ড আদাৰ নৰ্থ ইষ্ট ষ্টেট যে আমি কি কৰিব পাৰোঁ ছাৰ্ভিলেঞ্চটো ভাল কৰিব পাৰোঁ হয়নে মনিটৰিং ভাল কৰিব পাৰোঁ হয়নে বাৰু আমি সময়ে সময়ে কি কৰি থাকিব লাগিব তাত গৈ আমি চেক কৰি থাকিব লাগিব ঠিক আছে দেন কি কৈছে এনহেন্স দ্য ইণ্টেলিজেন্স শ্বেয়াৰিং উইদিন ইণ্ডিয়া টু কাউণ্টাৰ ৰেডিকেল নেটৱৰ্ক অৰ্থাৎ কি কৰিব লাগিব আমি ইণ্টেলিজেন্স শ্বেয়াৰিংটো ইনক্ৰিজ কৰিব লাগিব তাৰমানে কি আমি কানেক্টেড হৈ থাকিব লাগিব হয়নে বাৰু আমি পাৰাতকৈ পাৰে আমি কি কৰিব লাগিব মেক্সিমাম এজেণ্ট আমি কি কৰিব লাগিব এমপ্লয় কৰিব লাগিব হয়নে ডিপ্লয়ড কৰিব লাগিব চাচ ডেট আমি প্ৰত্যেকটো খবৰে আমি পাই থাকোঁ চেণ্টাৰৰ লগত আমি কানেক্টেড হৈ থাকিব লাগিব ঠিক আছে দেন কি কৈছে প্ৰিভেণ্টিভ মেজাৰ্ছ এগেইনষ্ট ইউথ ৰেডিকেলাইজেশ্যন অৰ্থাৎ যিমানখিনি
আমাৰ ইউথ আছে যিমান কি যুৱ ব্যক্তি আছে সেইখিনি যেহেতু কি হ'ব ৰেডিকেলাইজ হোৱাৰ চান্সেছ আছে তেওঁলোকৰ কাৰণে আমি কি কৰিব লাগিব আগতীয়াকৈ এমপ্লয়মেণ্ট জেনেৰেশ্যন কৰিব লাগিব আগতীয়াকৈ কি কৰিব লাগিব এডুকেশ্যন প্ৰভাইড কৰিব লাগিব চাচ ডেট তেওঁলোকৰ ব্ৰেইন ৱাশ্বিং নহওক হয় না তেওঁলোকৰ লগত যদি তেনেকুৱা কিবা হৈ থাকে তেওঁলোকে কি কৰিব আইডেন্টিফাই কৰিব পৰাকৈ তেওঁলোকক স্কিলফুল কৰিব লাগিব হয়নে বাৰু ঠিক আছে দেন কি কৈছে ক্লোজ মনিটৰিং অৰ ৰিজনাল জিঅ'পলিটিকেল ডেভেলপমেণ্টছ অৰ্থাৎ জিঅ'পলিটিকেল ডেভেলপমেণ্টছ মানে কি এতিয়া যে বৰ্তমান সময়ত কি হৈ আছে বাংলাদেশৰ কিবা এটা হৈ আছে সেইটো যদি আমি নাজাৰআন্দাজ কৰি থাকোঁ তেতিয়াহ'লে সেইটোৱে আমাক কি কৰিব ইম্পেক্ট পেলাব আজি এমাহ দুমাহৰ পিছত হয়নে বাৰু সেইটো আমি মনিটৰ কৰি থাকিব লাগিব যে ইখন কাণ্ট্ৰিত কি হৈছে সিখন কাণ্ট্ৰিত কি হৈছে ইভেন ইয়াৰ ওপৰত ইউএছৰ কি ধাৰণা হয়নে বাৰু এই ক্ষেত্ৰত ইউএছএ কি মন্তব্য প্ৰদান কৰিছে ৰাছিয়াই কিয় কি মন্তব্য আমি ইউএছ ৰাছিয়া চাইনাৰ কথা কিয় কৈছোঁ কাৰণ কি হয় একেখন পাৱাৰফুল কাণ্ট্ৰি হয় হয়নে বাৰু এতিয়া ইউএছএ পাৱাৰত অহাৰ পিছতে কি কৰিছে চাইনাৰ লগত হাত মিলাইছে চাইনা কি হয় এণ্টি ইণ্ডিয়া হয় যদিও মুখত ভালে ভালে কৈ থাকে ৰাইট কিন্তু সেইবিলাক আমি জিঅ'পলিটিকেল ইভেণ্টছবিলাক আমি যিমানবিলাক কি হৈ আছে ডেভেলপমেণ্টছ হৈ আছে ডেভেলপমেণ্টছ মানে যি হৈ আছে জিঅ'পলিটিকেল ডেভেলপমেণ্টছখিনি আমি কৰি থাকিব লাগিব চাই থাকিব লাগিব হয়নে বাৰু কোনখন কাণ্ট্ৰিৰ লগত কি কৰিছে কাৰ লগত কি শ্বেয়াৰ কৰিছে হয়নে বাৰু সেইখিনি আমি চাই থাকিব লাগিব As one officials put, you cannot choose your neighbor, but you can be careful against your neighbor. এইটো কাৰণতে এড কৰা হৈছে কাৰণ এইটো আপোনালোকে কি কৰিব আনচাৰ ৰাইটিং ইউজ কৰিব পাৰিব ঠিক আছে নম্বৰ আনচাৰ ৰাইটিঙত আপোনালোকে এছেট ইউজ কৰিব পাৰিব যে আপুনি আপোনাৰ নেইবাৰটো কি কৰিব নোৱাৰে চুজ কৰি বাছি ল'ব নোৱাৰে কিন্তু কি বাছি ল'ব পাৰে আপুনি কি কৰিব পাৰে আপুনি কেয়াৰফুল হ'ব পাৰে হয়নে বাৰু আমি আজি আমাৰ নেইবাৰ বাংলাদেশ নহয় আমি যদি কি কৰোঁ লেটস সাপোজ আমাৰ প্ৰ ইণ্ডিয়া কি হয় প্ৰ ইণ্ডিয়া কাণ্ট্ৰি এখনৰ কওক ৰাছিয়া ভূটান হয়নে যিকোনো এখন ৰাছিয়া অলৰেডি নেইবাৰ হয় যদি আমি কি কৰোঁ ৰাছিয়াক আজি আমি নেইবাৰ বনাব পাৰিম নেকি বাৰু ৰাছিয়াখন দাঙি আনি বাংলাদেশখন লৈ যাব পাৰিম নোৱাৰো নহয় কিন্তু আমি কৰিব কি পাৰিম যে বাংলাদেশত যি হৈ আছে সেইখিনিৰ প্ৰতি আমি মনিটৰ কৰি থাকি সেইখিনিক আমি গুৰুত্ব দি তাৰ এগেইনষ্টত আমি কি কৰি থাকিব পাৰোঁ সেইখিনি আমি কি হ'ব পাৰোঁ সাজু হৈ থাকিব পাৰোঁ হয়নে বাৰু সেইটো আমি কৰিব পাৰোঁ Conclusionat কি লিখিব পাৰোঁ the evolving situation in Bangladesh marked the political uncertainty, ideological shift and extremist resurgence posed a serious strategic and security challenge. Strategic বুলি কিয় কৈছোঁ কাৰণ আমাৰ লজিষ্টিকৰ কথা আছে হয়নে আমাৰ কিহৰ কথা আছে আমাৰ ডিফেন্সৰ কথা আছে হয়নে বাৰু লাইক কি BSFৰ strategic তাৰপিছত কি কৈছে security challenges for Assam and Northeast India with election approaching in Bangladesh Indian security agencies remain on alert to ensure that instability across the coast does not translate into threat into the country অৰ্থাৎ কি হৈছে ইলেকশ্যন অহাৰ লগে লগে বা যিমানে ইলেকশ্যন কাষ চাপিছে সিমানে কি হৈ গৈছে তাত ইনচাৰ্জেন্সিৰ সংখ্যা বাঢ়ি গৈ আছে ইনচাৰ্জেন্সিৰ সংখ্যা কিয় বাঢ়ি আছে কাৰণ দা পলিটিকেল পাৰ্টি হয়নে মেইনলি কি কৰা হৈছে আমাৰ খালিদা যিটো কি আছিলে হাসিনাৰ যিটো কি আছে পলিটিকেল পাৰ্টি আছে সেইটো কমপ্লিটলি বেন কৰি দিলে সেইটো এটা ইনচাৰ্জেন্সি কাৰণ মেইন কাৰণ মানে যিমানখিনি ফেন বেছ আছিল তেওঁলোকে কি বিচাৰিব যে যদিও হাসিনা নাই আমাৰ এনেকুৱা এজন মেম্বাৰ উঠক যিয়ে কি কৰিব আমাক লিড কৰিব এটা তেওঁলোকক তাতে বন্ধ কৰি দিলে যে কোনো ধৰণৰ পলিটিকেল পাৰ্টিয়ে নাই আৱামী লীগ নামৰ ঠিক আছে নেক্সট কথা হ'ল BNP যেটো কি হয় কমপ্লিটলি এন্টি ইণ্ডিয়া হয় নেক্সটটো হৈছে কি জামাতি ইছলাম কি হয় এটা হয় ফুলি ইছলামিক কি হয় পাৰ্টি হয় যেটো কি কৰিব সেকুলাৰটো আমাক কি কৰি দিব গণতান্ত্ৰিক যেটো কি আছে আমাৰ ধাৰণা আছে সেইটো তাতেই বন্ধ কৰি দিব হয়নে নেক্সটটো হৈছে ছাত্ৰ সন্মিলন যেটো ইমান বেছি পাৱাৰ নাই তথাপিও যদি উঠে তেতিয়ালৈকে ইমানটোতো কৰিব নোৱাৰে প্ৰ ইণ্ডিয়া হৈ যাব হয়নে বাৰু এইবিলাকৰ কাৰণত কি হৈছে ইনচাৰ্জেন্সিৰ সৃষ্টি হৈছে ঠিক আছে মৌলবাদৰ সৃষ্টি হৈছে সন্ত্ৰাসবাদৰ সৃষ্টি হৈছে যেটোৱে আমাক কি কৰিছে নৰ্থ ইষ্ট ইণ্ডিয়া থ্ৰেটৰ কাৰণে ঠেলি দিছে ঠিক আছে আৰু সেই কাৰণে আমি আজি ক্লাছটো গোটেইখিনি আলোচনা কৰিম যে হৈ কি আছে হয়নে তাৰ কাৰণ কি কাৰণ আমি গম পালো ঠিক আছে তাৰ পিছত ইয়ে কি ইম্পেক্ট পেলাব পাৰে আমাৰ সিকিউৰিটি থ্ৰেট কৰিব পাৰে চিকেন স্নেকক আমাক কি কৰিব পাৰে হয়নে বাৰু ষ্ট্ৰেটেজিক্যালি আমাক বন্ধ কৰি দিব পাৰে দেন কি কৈছে আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়াক কি কৰিব দিছে সেপাৰেট কৰিব দিছে ফ্ৰম মেইনল্যান্ড ইণ্ডিয়া তাৰ পিছত কি কৈছে আমি ক্ৰছ বৰ্ডাৰত আমাৰ কি হ'ব পাৰে ইনফ্লুৱেণ্টেশ্যন হ'ব পাৰে ঠিক আছে এইবিলাক হৈছে প্ৰবলেমৰ সলিউশন চালো কি সলিউশন কি চালো being careful হ'ব লাগিব মনিটৰ কৰিব লাগিব হয়নে ইন্টেলিজেন্স বঢ়াব লাগিব ঠিক আছে সেন্টাৰৰ লগত কানেক্ট হৈ থাকিব লাগিব হয়নে বাৰু এইখিনি হৈছে আমাৰ সলিউশন বুজি পালো নে বাৰু বুজি পালো ক্লাছটো সকলোৱে বুজি পালো অনলাইন বুজি পালো আমি কিবা ডাউটছ আছিল এনি ডাউটছ এনি কনফিউজন এনি ওয়ান অফ ইউ বুজি পালো সকলোৱে কিবা ডাউটছ আছিল
জয়শ্ৰী নাই কলুল বুজি পাইছোঁ ওকে বুজি পাইছোঁ সকলোৱে অংকিতা বুজি পাইছোঁ ঠিক আছে যদি আকৌ ডাউটছ নাই কেন এণ্ড দ্য ক্লাছ ক্লাছটো এণ্ড কৰিব পাৰোঁ আমি ঠিক আছে থেংক ইউ